গার্লফ্রেন্ড পাম নে নাই, বিয়া পাতিব পারিম নে নাই। হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল উইজডম শিকাই। 2020 চনত কি কি ঘটনা ঘটি গল, আমি কিমান দুখত কটালো, আৰু 2021 চনত কি কি ঘটিব পাৰে বা কি কি ঘটনা ঘটিব পাৰে, অৰ্থাৎ নতুন পুৰণি বছৰৰ বিষয়ে মই এই ভিডিঅ'ৰ জৰিয়তে কিছু থুলমূল আৱাস দিব বিচাৰিছোঁ। তো আপোনালোকে মোৰ এই ভিডিঅ'টো স্কিপ নকৰাকৈ, অৰ্থাৎ ভিডিঅ'টোৰ আৰ কাপোৰ নাটনাকৈ শেষলৈকে চাই থাকক, আপোনালোকে চাই থাকক। আৰু মই 1, 2, 3 কৰি আৰম্ভ কৰোঁ ভিডিঅ'টো। ফ্ৰেণ্ডছ, 2020 চনটোত বহুজনে বহু বস্তু হেৰালে, বহুজনে কষ্টত পাৰ কৰিলে, বহুজনে বেমাৰত পাৰ কৰিলে, বহুজনে হয়তো নিজৰ গাৰ্লফ্ৰেণ্ডক হেৰুৱালে, বহুজনে প্ৰেমিক প্ৰেমিকাক হেৰুৱালে। মোৰ এজন বন্ধুৱে মোক ফোন কৰি ক'লে যে মই এই বছৰটোত বহু বস্তু হেৰালোঁ, এই বছৰটো মানে বহুত কষ্টৰে পাৰ কৰিলোঁ। কিয়নো তেতিয়া মই ক'লোঁ কেনেকৈ, আমিওতো কষ্টতে পাৰ কৰিলোঁ, কাৰণ লকডাউনত পৰিছোঁ, আমি সকলোৱে লকডাউনত পাৰ কৰিলোঁ। তেতিয়া তেখেতে ক'লে যে নহয়, তেনেকৈ নহয়, মোৰ গাৰ্লফ্ৰেণ্ড যে আছিল, মোৰ যে গাৰ্লফ্ৰেণ্ড আছিল, সেই গাৰ্লফ্ৰেণ্ড এবছৰতেই ঢুকাল। গতিকে মই আৰু মানে বহুত দুখত পৰিছোঁ। তেতিয়া মই ভাবিলোঁ সেইকাৰণে গাৰ্লফ্ৰেণ্ড হেৰুৱাইছে, সেইকাৰণে আপুনি দুখত ভুগিছে নেকি। আমাৰ সকলোৰে নতুন বস্তুৰ প্ৰতি বেছি ইণ্টাৰেষ্ট থাকে, কিন্তু পুৰণি বস্তুৰ প্ৰতি তিমান ইণ্টাৰেষ্ট নাথাকে যিমান নতুন বস্তুৰ প্ৰতি বেছি ইণ্টাৰেষ্ট থাকে। বজাৰত যেতিয়া 4G নেটৱৰ্কযুক্ত মোবাইল আহিল, তেতিয়া কি কৰিলে সকলোৱে ঘাটিৰ ধন খৰচ কৰি হ'লেও 4G নেটৱৰ্কযুক্ত মোবাইলখন কিনাৰ কাৰণে সকলোৱে হেতা অপৰা লগাইছিল। এতিয়া কিন্তু সেইটো পৰিৱেশ নাই, কাৰণ এতিয়া পুৰণি হৈ গৈছে, আৰু সেইকাৰণে সেই পৰিৱেশটো, সেই হেতা অপৰা পৰিৱেশ এতিয়া আৰু নাই। এতিয়া আহিছে সেই নতুন বস্তু, কি কি বস্তু বজাৰত আহিছে সেইটোৰ প্ৰতি বেছি মানুহৰ ইণ্টাৰেষ্ট আহিছে। 2020 চনটো কেনেকুৱা গ'ল, 2020 চনটো কেনেকুৱা গ'ল, সেইটো বিষয়ে আমাৰ ভবাৰ অকণো সময় নোহোৱা হৈছে। কাৰণ আমি আগলৈ যোৱা মানুহ, সকলো সময়তে আমি আগলৈ ভাবি থাকোঁ কেনেকৈ মানে কি ঘটিব, কি পাম কি নাপাম, সেইটো বিষয়ে সকলো সময়তে আমি ভাবি থাকোঁ। 2021 চনটোৰ কাৰণে আমি সকলোৱে ভাবি আছোঁ, 2021 চনটোত আমাৰ কেনেকুৱা যাব, কি পাম, আমাৰ কি হ'ব, মানে আমাৰ গাৰ্লফ্ৰেণ্ড পাম নে নাই, বিয়া পাতিব পাৰিম নে নাই, ইত্যাদি ইত্যাদি ভাবি ভাবি আমি সময়বোৰ পাৰ কৰিছোঁ। কিন্তু বিশ্বনটো যে পাৰ হৈ গ'ল, সেইটোত কি ঘটনা ঘটি গ'ল, আমি কি হেৰালোঁ, কিমান দুখৰ মাজতে আমি পাৰ কৰিলোঁ, আমি সেইটো ভাবিবলৈ আমাৰ যেন অকণো সময় নাই। কাৰণ আমি সকলোৱে আশাবাদী, আগলৈ সময়ৰ আগলৈ আমি সকলোৱে যাব বিচাৰোঁ, সকলোৰে নতুন বস্তুৰ প্ৰতি ইণ্টাৰেষ্ট আছে। গতিকে আমি কেতিয়াও মানে পিছলৈ ভাবি নাচাওঁ। এতিয়া কথা হ'ল গুগল, ফেচবুক আৰু হোৱাটছএপেই যেন আমাৰ এতিয়া লগৰীয়া হৈ গৈছে। পুৰুষে নাৰী নোহোৱাকৈ জীয়াই থাকিব পাৰে, নাৰীয়ে পুৰুষ নোহোৱাকৈ জীয়াই থাকিব পাৰে, কিন্তু এক ছেকেণ্ডৰ হ'লেও ফেচবুক, হোৱাটছএপ আৰু গুগল নোহোৱাকৈ সিহঁতে এক ছেকেণ্ডৰ হ'লেও কটাব নোৱাৰে। যেন এই ফেচবুক, গুগল, হোৱাটছএপে আমাৰ কাৰণে হৈ গৈছে বিলাত সম্পৰ্ক। আমি এদিন হ'লেও, আমি এদিন এসাঁজ ভাত নোখোৱাকৈ জীয়াই থাকিব পাৰোঁ, কিন্তু ফেচবুক, হোৱাটছএপ নোহোৱাকৈ যেন এক ছেকেণ্ডৰ কাৰণেও আমি জীয়াই থাকিব নোৱাৰা হৈছোঁ। ফেচবুক, হোৱাটছএপ, গুগল এনে এটা বস্তু যত প্ৰতিনিয়তে প্ৰতিখনে খনে নতুন বস্তু আহি থাকে, সেই নতুন বস্তুবিলাক আমি চাই চাই যেন শেষ কৰিবই নোৱাৰোঁ, আহিয়ে থাকে, মানে সকলো সময়তে যেন আহিয়ে থাকে। সেইকাৰণে আমি সেই ফেচবুক, হোৱাটছএপবিলাকক বুকুৰে এনেভাৱে সাৱটি লৈছোঁ, পৃথিৱীৰ কোনো বস্তুৱে যেন আমাৰ আপোন নহয়। কাৰণ সেই ফেচবুক, হোৱাটছএপত প্ৰতিনিহতে প্ৰতিটো নতুন নতুন বস্তু আহি থাকে। ফেচবুক, হোৱাটছএপে আমাক কি কৰিছে, ফেচবুক, হোৱাটছএপ, গুগলে আমাক কি কৰিছে, অতীতৰ স্মৃতিবোৰ ৰোমন্থন কৰিবলৈ প্ৰদান কৰিছে। ফেচবুক, হোৱাটছএপ, গুগলে আমাক সকলো সময়তে ব্যস্ত কৰি ৰাখিছে, যাৰ কাৰণে অতীতক ঘটা ঘটনাবিলাক আমি ভাবিবলৈ যেন আহৰিয়ে পোৱা নাই। ফ্ৰেণ্ডছ, 2020 চনটোত আমি বহু বস্তু হেৰাইছোঁ, 2020 চনটোত আমি বহু গুণী জ্ঞানী ব্যক্তিক হেৰুৱাইছোঁ, লগতে বহু বস্তুই হেৰুৱাইছোঁ। তো এতিয়া কথা হ'ল, বহুজনে ভাবি আছে, কি ভাবি আছে, যে 2021 চনটোত এই 2020 চনটোৰ দৰে নাযাব। কিন্তু মই ভাবোঁ কি, যে অসমীয়াত এষাৰ কথা আছিল যে আগৰ হাল যিফালে যায় পিছৰ হাল সেইফালে দিয়ে যায়। গতিকে মই ভাবোঁ কি, বহুজনে যে ভাবিছে 2021 চনটোত ভালকৈ যাব, সকলোৰে ভালকৈ যাব, কিন্তু মই ভাবোঁ নাযাবও পাৰে। কাৰণ 2020 চনটোত যেনেকুৱা গ'ল, ঠিক তেনেদৰে নগ'লেও 2021 চনটোত ঠিক তেনেদৰে নগ'লেও কিছু হ'লেও প্ৰভাৱ, এই 2020 চনটোৰ কিছু প্ৰভাৱ হ'লেও 2021 চনটোত পৰিব, খাটাং, একদম খাটাং, অলপ হ'লেও পৰিব। তো বহুজনে যে ভাবিছে 2021 চনটোত সকলোৰে ভালকৈ যাব, বা আগৰ পৰিৱেশ 2019-18 যি পৰিৱেশ আছিল সেইটো ঘূৰি আহিব, কিন্তু নাহিবও পাৰে, মানে 2020 চনটোৰ অলপ হ'লেও প্ৰভাৱ, 2020 চনটোৰ প্ৰভাৱ অলপ হ'লেও 21 চনটোত পৰিব, একদম খাটাং, এদিন যে মৰিব লাগিব, সেইটো ভাবিবলৈ যেন মানুহৰ অলপ সময়ো নাই, সেইটোৱে আৰু কথা।
এতিয়া কথা হ'ল সকলোৰে 2021 চনটো ভালকৈ যাওক, সুখ শান্তিতে যাওক। এতিয়া আমি কি কৰিব লাগিব, এই 2021 চনটোত সাৱধানতা অৱলম্বন কৰিব লাগিব, সাৱধানতা অৱলম্বন কৰিব লাগিব, ধৈৰ্য ধৰিব লাগিব, পৰিশ্ৰম কৰিব লাগিব, আৰু লক্ষ্য যদি থাকে লক্ষ্যটো পূৰণ কৰাৰ কাৰণে অহৰহ পৰিশ্ৰম কৰিব লাগিব। তো এইখিনিয়ে কথা। আপোনালোকে যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। লগতে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।